বসন্ত, তই দুখ নকৰিবি। তোক এইবাৰ উলহ মালহেৰে আদৰিব নোৱাৰিলোঁ, ঠিক তেনেকৈ বিদায় দিব নোৱাৰিলোঁ। তইতো জানই তোৰ আই প্ৰকৃতিৰ ওপৰত চলোৱা বৰ্বৰতা অত্যাচাৰ কথা। এচাম মানুহে জীৱনটোক লৈ হেতালি খেলিলেও বসন্ত, তই দুখ নকৰিবি। তোক অসমবাসীয়ে আজিও সিমানে ভাল পায়, যিমান আগতে ভাল পাইছিল আৰু আগলৈও পায়ে থাকিব। আজিনো তোক কি বুলি সান্তনা দিম মই ভাবিয়ে পোৱা নাই। এইবাৰ ঢোলটো চোৱাবলৈ দিয়া নহ'ল, সেয়েহে ঢোলৰ চাপ মাৰি তোক আদৰিব নোৱাৰিলোঁ। বসন্ত, এইবাৰলৈ যাগৈ, মনত দুখ নকৰিবি। যদি জীয়াই থাকো, কেৱল মই নহয়, সমগ্ৰ অসমবাসীয়ে তোক অহা বছৰ দুগুণ উৎসাহেৰে আদৰিব। বসন্ত, তই যাগৈ বসন্ত, তই দুখ নকৰিবি।